বহু দিনৰ পিছত আজি আমাৰ যি উদ্যমৰ জৰিয়তে এখন সুন্দৰ ইয়াৰ আয়োজন কৰিছে, বহু দিনৰ পিছত চলাবলৈ পাই যথেষ্ট বঢ়িয়া বাইক। আচলতে সৌভাগ্য নহয় চলাবৰ বাবে, চলাবলৈ পালে খুব ভাল। চেষ্টা কৰিম, মন যায়। বাইকত ফুৰাৰ দৰে আনন্দ একো নাই, এই গাড়ীত ফুৰাতকৈ বাইকত গৈ বিৰাট ভাল লাগে। কিন্তু সুযোগ সুবিধা নিমিলে, মানে অকলে অকলে বাইকখনত যাবলৈ, কিন্তু যাবলৈ পালে বিৰাট ভাল লাগে। মই সুখী হ'লোহেঁতেন, মই বেলেগৰ নাজানো। বাইক মানে কি, ঘূৰিব পাৰিলোহেঁতেন, মই চেষ্টা কৰিম। এইটো মই ভাবি আছোঁ মনত, বাইক চলাই সমষ্টি যোৱা বা ফুৰিবলৈ যোৱাটো তেতিয়া অলপ ভাল লাগে। কোনো মানুহ নাই, অকলে অকলে যাবলৈ পালে ভাল। হেলমেট মানে মই ইয়াত এক্সপ'হে, এক্সপ'ৰ কাৰণে, নহ'লেতো হেলমেট পিন্ধিলোহেঁতেন, এক্সপ'ৰ কাৰণেহে। মই মোৰ ইচ্ছা আছে, কিন্তু সেইটো পাৰিম নে নোৱাৰিম ক'ব নোৱাৰোঁ, কিন্তু মোৰ বিৰাট ইচ্ছা আছে বাইক লৈ মানে ফুৰা, সমষ্টিখন ফুৰা, বা সেই কলেজ ডেইজটো মনত পৰে। ফেমিলি লৈ পাৰিম নে নোৱাৰিম মই নাজানো, বহুত দিন বাইকো চলোৱা নাইতো, ইমান হেৰি হ'ব নাই, কিন্তু যাম। নাই, বহুত দিন চলোৱা নাই, বহুত দিন মানে টাউনত চলোৱা বা বহুত হেৰিয়াত চলোৱা, এনেই নৰ্মেলি ঠিকে আছে, একদম চলাইছিলোঁ। সেইটোৱেই মনত, সেইটো কাৰণে ভাল লাগে। সেই দিনটোত যেতিয়া কলেজ ডেইজত যেতিয়া বাইক চলাই যাওঁ, সেই যিটো আনন্দ, সেই দিনটোলৈ মনত পৰি যায়। মানে সেই দিনটোলৈ আকৌ ঘূৰি যাব পাৰিলে ভাল। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যাতে ভাৰতবৰ্ষখন আমি আত্মনিৰ্ভৰ কৰিব পাৰোঁ, তেওঁ যথেষ্ট দূৰদৰ্শী চিন্তাৰে ক্ষুদ্ৰ আৰু লঘু উদ্যোগসমূহ আগবঢ়াবৰ কাৰণে তেওঁ প্ৰয়াস কৰিছে। আজি MSMEৰ ডেফিনেশ্যন বদলাইছে, MSMEত যাতে মেক্সিমাম নতুন ষ্টাৰ্টআপ আহিব পাৰে, নতুন নতুন চিন্তাৰ যাতে ইয়াত সমাৱেশ হ'ব পাৰে, আৰু নতুন ধৰণে ব্যৱসায় যাতে আমাৰ নতুন প্ৰজন্মই কৰিব পাৰে, তেওঁ এটা প্ৰয়াস কৰিছে। আৰু তাৰ লগতে সংগতি ৰাখি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও অসমক আত্মসংস্থাপিত কৰিবৰ কাৰণে, আত্মনিৰ্ভৰশীল অসম এখন নিৰ্মাণৰ বাবে তেওঁ প্ৰয়াস কৰিছে। এই উদ্যমৰ জৰিয়তে আজি এখন মঞ্চ তৈয়াৰ কৰা গৈছে, য'ত যিসকলে নিজৰ নিজৰ মেধা, নিজৰ নিজৰ বুদ্ধি, বিচক্ষণতাৰে তেওঁলোকে নিজৰ প্ৰচেষ্টাৰে যিখিনি উৎপাদন কৰিছে সামগ্ৰী, সেই সামগ্ৰীখিনি যাতে বজাৰ এখন পায় তেওঁলোকে, আৰু যিসকলে ক্ষুদ্ৰ আৰু লঘু উদ্যোগৰ মাধ্যমেৰে তেওঁলোকে জীৱন জীৱিকাৰ বাবে প্ৰয়াস কৰিছে, তেওঁলোকক বিভিন্ন ধৰণে চৰকাৰে সহযোগ কৰিব, ফাইনেন্সিয়েলি তেওঁলোকক সমৰ্থন কৰিব, তেওঁলোকক কিছুমান ইনপুট দিব, ট্ৰেইনিং দিব, যাতে তেওঁলোকে ভৱিষ্যতে ব্যৱসায় কৰিব পাৰে, আৰু তেওঁলোকৰ কাৰণে এখন যাতে ভাল বজাৰ নিৰ্মাণ কৰিব পৰা যায়, তাৰ কাৰণে চৰকাৰে প্ৰয়াস কৰিছে। আৰু আজি শোণিতপুৰত উদ্যম নামেৰে এই এটা আপোনালোকে দেখিছে, এখন আমি ইয়াত বজাৰ, যাতে মানুহে ইয়াত আহি প্ৰডাক্টবিলাক চাব পাৰে, যাতে য'ত মানুহৰ নতুন নতুন চিন্তাৰে, এতিয়া মই দুজন যুৱকক লগ পালোঁ, এই যুৱক দুজনে ইমান ভাল কাম কৰিছে যে কৃষকসকলে নিজৰ যিখিনি লাইফ ষ্টক, ছাগলী গৰু যদি কোনোবাই বিক্ৰী কৰিব বিচাৰে, যিকোনো লাইফ ষ্টক, তেওঁলোকক সেইটো অনলাইনৰ জৰিয়তে বিক্ৰী কৰিব পাৰিব। আপোনাক প্ৰয়োজন হৈছে, অনলাইন এপ বনাইছে, এপৰ জৰিয়তে কৰিব পৰা যায়। ইমান নতুন নতুন চিন্তা হৈছে, সেইকাৰণে মই ভাবিছোঁ আজি শোণিতপুৰৰ বাবে এটা খুব ভাল এই পদক্ষেপ। এই পদক্ষেপটো লোৱাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ, আৰু মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ।